নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম শুভলক্ষ্মী দত্তৰ বহুকেইটা অকথিত আখ্যান আছে শুভলক্ষ্মী দত্তৰ বহুকেইটা নজনা কথা আছে যিগৰাকী শুভলক্ষ্মী দত্তই অত্যাচাৰী ৰূপ লৈছে আজিৰ নহয় এই অত্যাচাৰী ৰূপ বহু পুৰণি আৰু সেইকাৰণে এইগৰাকী শুভলক্ষ্মী দত্তৰ এ টু জেড আমি আপোনালোকক লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে এ টু জেড এইগৰাকী শুভলক্ষ্মী দত্তৰ এইগৰাকী শুভলক্ষ্মী দত্ত কিমান অত্যাচাৰী সেই অত্যাচাৰৰ আখ্যান আজি আপোনালোকৰ বাবে আমি আগবঢ়াব বিচাৰিছোঁ আজি মোক এনেকুৱা কষ্ট দিছে সিও এটা মহিলা ময়ো এটা মহিলা মোক মারপিট করেছে তেতিয়া মই কৈছোঁ বাইদেউ আপুনি যদি মোৰ কামটো সাকসেসফুল হোৱা নাই যদি মোক পঠাই দিয়ক মোৰ দৰমহা পইচাও নালাগে মোক গাড়ী ভাড়াটো অকল দি দিয়ক মই লেডিবোৰ গুচি যাম তেওঁ সি মোক পঠাই দিয়া নাই ইমান অত্যাচাৰী এনেধৰণৰ মানসিক অৱস্থাৰ মাজেৰে এই শুভলক্ষ্মী আছে যিগৰাকীয়ে কেৱল লোকক অত্যাচাৰ কৰি ভাল পায় লোকক কষ্ট দি ভাল পায় লোকৰ ওপৰত এক দানৱৰ দৰে কাম কৰি ভাল পায় দানৱেই নেকি একাংশই এইগৰাকীক দানৱ বুলি অভিহিত কৰিবলৈ ধৰিছে এতিয়া আজিৰ দিনটোত শিৱসাগৰত বহু দল সংগঠন ওলাই আহিছে কাৰণ এইগৰাকী শুভলক্ষ্মী দত্ত যেতিয়া চৰাইদেউৰ এ এছ পি হিচাপে দায়িত্ব পালন কৰি আছিল তেতিয়াই আজি কেইদিনমান পূৰ্বে তেওঁৰ কাম কৰা মহিলা অনিমা প্ৰজাৰ ওপৰত যি অত্যাচাৰ চলালে সেই অত্যাচাৰে চৰম সীমা অতিক্ৰম কৰি গ'ল অনিমা প্ৰজাৰ গাত গৰম পানী ঢালি দিলে অনিমা প্ৰজাক বাথৰুমত সোমোৱাই বাথৰুমত ৱালত চেলেকিবলৈ বাধ্য কৰালে বাথৰুমৰ ফ্ল'ৰত চেলেকিবলৈ বাধ্য কৰালে লেট্ৰিন চেলেকিবলৈ বাধ্য কৰাইছিল গুৰ মাৰি দিছিল খং উঠিলেই ঘোচা মাৰি দিছিল খং উঠিলেই সেইগৰাকী অনিমা প্ৰজা বৰ্তমান ডিব্ৰুগড়ৰ চিকিৎসালয়ত চিকিৎসাধীন আৰু তাৰ পাছতেই পলাতক অৱস্থাত এইগৰাকী শুভলক্ষ্মী দত্ত আৰু সেইগৰাকী শুভলক্ষ্মী দত্তক অৱশেষত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে হেডকোৱাৰ্টাৰ ক্লোজ কৰিছে হেডকোৱাৰ্টাৰ ক্লোজ কৰাৰ পাছত আশা কৰা হৈছে অধিক তদন্ত প্ৰক্ৰিয়া এতিয়া আগবাঢ়িব ক্ষিপ্ৰ হ'ব কিন্তু শিৱসাগৰৰ দল সংগঠন নাৰাজ হেডকোৱাৰ্টাৰ ক্লোজেও তেওঁলোকৰ মনৰ অশান্তি দূৰ কৰিব পৰা নাই কাৰণ সেই সংগঠনবোৰৰ মতে এইগৰাকী শুভলক্ষ্মী দত্তক হেডকোৱাৰ্টাৰ ক্লোজ কৰিলে নহ'ব তেওঁক টানি আনি চুচৰাই আনি কৰায়ত্ব কৰিব লাগিব তেওঁক লকআপত ভৰাব লাগিব জেলত ভৰাব লাগিব কাৰণ এইগৰাকী শুভলক্ষ্মীয়ে সকলো সীমা চেৰাই গৈছে মানুহৰ ওপৰত অত্যাচাৰ কৰাৰ সীমা চেৰাই গৈছে খাকি পোচাকটো পিন্ধিলেই নিজকে সৰ্বশক্তিমান বুলি ভাবি লয় আৰু পৰাক্ৰম বুলি ভাবি আইনক ভৰিৰে মোহাৰি দিয়ে আইন ৰক্ষকৰ দায়িত্বত আছে কিন্তু আইন ৰক্ষক হৈ এওঁ ভক্ষকৰ কাম কৰি আছে এওঁ খাকি পোচাকটো পিন্ধি তাৰ অতি বেয়া ব্যৱহাৰ কৰিছিল খাকি পোচাকৰ দমত য'তে ত'তে অত্যাচাৰীৰ দৰে শাসন কৰিছিল অত্যাচাৰীয়েই এইবুলিও বিভিন্নজনে মত পোষণ কৰিছে আৰু সেইগৰাকী অত্যাচাৰীক শীঘ্ৰে কৰায়ত্ব কৰিব লাগিব কেৱল হেডকোৱাৰ্টাৰ ক্লোজ কৰিলে নহ'ব চুচৰাই আনিব লাগিব য'তে লুকাই আছে যি স্থানতে আত্মগোপন কৰি আছে বিচাৰি উলিয়াব লাগিব এই দাবী কৰিছে শিৱসাগৰ দল সংগঠনে হয়তো এই আমাৰ বিশ্লেষণবোৰ আগবঢ়াই থকাৰ সময়তেই শুভলক্ষ্মীক আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিব পাৰে তাতো আচৰিত হ'বলগীয়া একো নাথাকিব কাৰণ সমগ্ৰ ৰাজ্যজুৰি এতিয়া জোৱাৰ উঠিছে শুভলক্ষ্মীৰ বিৰুদ্ধে খাকি পোচাকৰ নামত একাংশ মুখা পিন্ধা নষ্ট চৰিত্ৰ মানুহ যে থাকিব পাৰে তাৰ জ্বলন্ত উদাহৰণ এইগৰাকী শুভলক্ষ্মী দত্ত আৰু এইগৰাকী শুভলক্ষ্মীক এতিয়া তন্ন তন্নকৈ বিচাৰি থকা হৈছে মানুহেও সাধাৰণ লোকেও বিচাৰিছে দল সংগঠনেও বিচাৰিছে আৰক্ষীয়েতো এতিয়া বিচাৰিবই কাৰণ তেওঁক হেডকোৱাৰ্টাৰ ক্লোজ কৰা হৈছে কিন্তু ইমানতেই সকলো শেষ হৈ যোৱা নাই আমি কৈছোঁ যে শুভলক্ষ্মীৰ বহুখিনি পুৰণি আখ্যানো পাওঁ এইগৰাকী অত্যাচাৰী দস্যুৰাণী গুণ্ডা ডন যি নামে নেকি কিয় এইগৰাকী আৰক্ষীৰ পোচাকত থকা দস্যুৰাণীৰ আচল ৰূপ আগতে ওলাই গৈছিল তেতিয়া সময় আছিল 2019 চন আজিৰ পৰা 4 বছৰ আগত 2019 চনত এইগৰাকী শুভলক্ষ্মী দত্ত শিৱসাগৰৰ দায়িত্বত আছিল আৰু শিৱসাগৰৰ ডি এছ পিৰ দায়িত্ব পালন কৰি আছিল আৰু ডি এছ পিৰ দায়িত্ব পালন কৰি থকাৰ সময়তে তেওঁ যি যি কুকাৰ্য সংঘটিত কৰিছিল শুনিলে আপুনি আচৰিত হ'ব বহুতে জানে বহুতে নাজানে যিসকল নাজানে
বহুত বেছি সংখ্যক লোকে নাজানে শুভলক্ষ্মী দত্তই কি কি কৰিছিল তেতিয়া 2019 চনত অনিল পাটৰ নামৰ এজন হোমগার্ডৰ ওপৰত অত্যাচাৰী শাসন চলাইছিল এই গৰাকী শুভলক্ষ্মী দত্ত তেখেতে মোক পানী এগিলাচ বিচাৰিছিলে পানী এগিলাচ মই গৰম পানী এগিলাচ ঘপককে মই দিব নোৱাৰোঁ নোৱাৰা খাতিৰত মোক তেওঁ কি কৰিলে মানে চাৰিটামান ঘুকু মাইলত মই লুটি খাই পৰি গ'লোঁ পৰি যোৱাৰ পিছত তেওঁ কি কৰিলে ভেকচন লৈছে বুলি কৈ মোক তেখেতে মানে এক গুৰ মাৰি দিলে সিদিনাখন হ'ল কি আপোনাৰ এই মোক তেখেতে হেৰি ড্ৰেছযোৰ বিচাৰিছিলে ড্ৰেছযোৰ মই তেখেতক ঘপককে দিব নোৱাৰা কাৰণে তেখেতে মোক 100 মাৰিলে 100 মৰাৰ পিছত মই আৰু বুলি ক'লত তেখেতে কৈছে ভেকচন লৈছে বুলি ক'লত আকৌ 100 মাৰি দিলত মই দাঁতটোকে এখাই থাকিলোঁ অনিল পাটৰ এগৰাকী হোমগার্ড আৰু হোমগার্ড বুলি ক'লে সাধাৰণতে তেওঁলোকক অতি বেয়াকৈ ব্যৱহাৰ কৰা হয় একাংশ আৰক্ষীৰ দ্বাৰা সেইটো সময় সময় হৈ থকা দেখা যায় কিন্তু সকলো আৰক্ষী একে নহয় শুভলক্ষ্মীয়ে কিন্তু সকলো সীমা চলাই গৈছিল এইগৰাকী অনিল পাটৰ ভাত পানী বনোৱাৰ পৰা আদি কৰি লাম লাখতো যোগান ধৰালৈকে সকলো দায়িত্বত আছিল শুভলক্ষ্মীৰ ঘৰত ভাত পানী বনোৱা মোজা হেৰাইছে মোজাপাত বিচাৰি লোৱা জোতা হেৰাইছে জোতাপাত অনা বিভিন্ন বস্তু অনা কাপোৰ কানি ধোৱা সকলো কাম এইগৰাকী অনিল পাটৰে শুভলক্ষ্মী দত্তৰ ঘৰত 2019 চনত কৰিছিল আৰু কেতিয়াবা যদি কিবা কাৰণত কিবা এটা বস্তু আনোতে অলপ দেৰি হ'ল পানী গিলাচ আনোতে যেনিবা এক মিনিট দেৰি হ'ল লগে লগে ঘোচাত মাৰি দিয়ে শুভলক্ষ্মী অনিল পাটৰক নাকত ঘোচা মাৰে মূৰত ঘোচা মাৰে পিঠিত গুৰ মাৰি দিয়ে এইবোৰ কাণ্ড সংঘটিত কৰিছিল কিন্তু অনিল পাটৰ বেচেৰাজনে সকলো সহ্যও কৰি আছিল তেওঁ বাগৰি পৰিলেই অনিল পাটৰক কয় তই যে ভেকচন ধৰিছ মই বুজি পাইছোঁ এয়া শুভলক্ষ্মী দত্তৰ ডাইলগ আছিল যেতিয়া অনিল পাটৰক গুৰ মাৰি দিয়ে হোমগার্ডজনক যিজন হোমগার্ড 2019 চনত শুভলক্ষ্মী দত্তৰ চৰকাৰী ঘৰত কাম কৰা হিচাপে ৰাখিছিল শুভলক্ষ্মী দত্তই সেইফালৰ পৰাও আইন ভংগ কৰিছিল সেইগৰাকী শুভলক্ষ্মী দত্তই হোমগার্ডজনক যেতিয়া গুৰ মাৰি দিয়ে গুৰ মাৰি দিয়াৰ লগে লগে হোমগার্ডজন মাটিত বাগৰি যায় তেতিয়াই শুভলক্ষ্মীয়ে কয় যে তই ভেকচন ধৰিছ মানসিকতাৰ কিবা অলপ বেয়া দিশ এটা আছে নেকি মানে পংগু নেকি মানসিকভাৱে মানসিকতাৰ কিবা হয়তো চিকিৎসা কৰাৰো প্ৰয়োজন শুভলক্ষ্মী দত্তৰ এনেকুৱা ধৰণৰ কথা কৈছিলে তাৰপাছত যেতিয়া কিবা এটা সৰু কথাত মনত শুভলক্ষ্মী দত্তৰ খং উঠে আৰু সেই খঙৰ ভমকত আহি হোমগার্ডজনকে মাৰি দিয়ে কিবা যদি অফিচত কিবা এটা কথাত খং উঠি গৈছে বেলেগৰ ওপৰত খং উঠি গৈছে সেই খংটো উজাৰে এইগৰাকী হোমগার্ড অনিল পাটৰ ওপৰত 2019 চনৰ সকলো সীমা চলাই গৈছিল আৰু এদিন কোনো কথা নাই বতৰা নাই এইগৰাকী হোমগার্ডক চাকৰিৰ পৰা নিলম্বন কৰি দিলে অনিল পাটৰে বাৰে বাৰে অনুৰোধ কৰিলে বাইদেউ মোক কিয় চাকৰিৰ পৰা নিলম্বন কৰিলে মই একোতো ভুল কৰা নাই আপুনি যি কৰিছে মই তাতে সহ্য কৰি আছোঁ আপুনি মোক মাৰিছে মাৰোঁতেও সহ্য কৰি আছোঁ তাৰপাছত আকৌ ঘোচা মাৰিলে অনিল পাটৰৰ মুখত আৰু এটা দাঁত ভাঙি পেলালে সেইখিনি ভাষ্য আছে আমি পৰৱৰ্তী আমাৰ পূৰ্বৰ যিবোৰ প্ৰতিবেদন আছিল 2019 চনত সেইখিনি আমি সম্প্ৰচাৰ কৰিছিলোঁ আৰু পৰৱৰ্তী সময়ত এই ভাষ্যবোৰ আৰু সন্মুখলৈ আহিব অনিল পাটৰে হয়তো শুভলক্ষ্মীক এইবাৰ যদি কৰায়ত্ব কৰে তাৰপিছত পুনৰ মন্তব্য আগবঢ়াব কিন্তু কেৱল অনিল পাটৰে নে আন এগৰাকী মহিলা হোমগার্ডৰ ওপৰত অত্যাচাৰ চলাইছিল মহিলা হোমগার্ডগৰাকীকো একেধৰণৰ অত্যাচাৰ তেওঁ লগত ময়ো আছিলোঁ ডি এছ পি বাইদেউৰ লগত বাইদেউ বহুত অত্যাচাৰ কৰে প্ৰত্যেক সময়তে গালি গালা পাৰিয়ে থাকে মাৰপিট কৰে মোক এনেকুৱাকৈ এনেকুৱাতে এক ঘোচা দিছে ইয়াত একদম খীৰ বিষাই তিনিদিন মই উঠিব নোৱাৰাকৈ আছিলোঁ গেছত পানী গৰম কৰিব দিছিলে এক মিনিটো নহ'লে পানী কেলৈ হোৱা নাই বুলি এনেকৈ ঘোচা মাৰি দিলে ইয়াতে আৰু এনেকৈও মাৰিয়ে থাকে এই মোজা বিচাৰিলে কিবা এটা মানে সেই নিদিলে মাৰে একদম ঘোচা মানে কি মূৰটো মূৰটো কি আছে বুলি মূৰত এনেকৈ মাৰি দিয়ে প্ৰথমে মহিলা হোমগার্ডগৰাকীয়ে আছিল শুভলক্ষ্মী দত্তৰ ঘৰত সেই সময়ত মহিলা হোমগার্ডগৰাকীকো মূৰত ঘুচিয়াইছিল চুলিত ধৰি টানি আনিছিল এইবোৰ অত্যাচাৰ কৰিছিল মহিলা হোমগার্ডগৰাকীয়েও অকপতে সেই কথা প্ৰকাশ কৰিলে আমাৰ সাংবাদিকৰ সন্মুখত 2019 চনতেই তাৰপিছত এইজন আহিল অনিল পাটৰ অনিল পাটৰ ওপৰতো অত্যাচাৰ চলিল আৰু এতিয়া এই অনিমা প্ৰজা অনিমা প্ৰজাৰ ওপৰতো একেই অত্যাচাৰ মানসিকভাৱে পংগু নেকি এইগৰাকী শুভলক্ষ্মী দত্ত আৰু এনেধৰণৰ মানসিকভাৱে পংগু মহিলাই আৰক্ষীৰ চাকৰি কৰিবলৈ কেনেকৈ সুযোগ পালে মানসিকতাত যদি এওঁলোকৰ বিকৃতি আছে মানসিকভাৱে বিকৃত মানুহক কিয় অসম আৰক্ষীত ৰাখিছে ইমান দিনে 2019 চনত এজাহাৰো দাখিল কৰিছিল অনিল পাটৰ আৰু সেই মহিলাগৰাকীয়ে এইগৰাকী শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে তাৰপাছতো কিন্তু তেওঁক চাকৰিৰ পৰা আঁতৰোৱা নহ'ল তাৰপাছত তেওঁক চৰাইদেউলৈ দায়িত্ব দিয়া হ'ল চৰাইদেউৰ এ এছ পি হিচাপে আৰু এডিশ্যনেল ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচৰ দায়িত্ব পালন কৰিলে পূৰ্বে ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ আছিল মানে প্ৰমোশ্যন পাই পেলাই তেওঁ চৰাইদেউলৈ গ'ল এনেধৰণৰ মানসিক পংগু মহিলা প্ৰমোশ্যনো পাই গ'ল আৰু প্ৰমোশ্যন পাই চাকৰিও কৰিলে আচৰিত হৈছে দল সংগঠন আৰু এয়া আমি কোৱা কথা নহয় দল সংগঠনে কোৱা কথা পোনপটীয়াকৈ তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে এইগৰাকী আৰক্ষী বিষয়াক চোচৰাই আনি লকাপত ভৰাব লাগে বুলি সেয়েহে এইখিনি তথ্য আগবঢ়ালোঁ অকথিত আখ্যান এইগৰাকী শুভলক্ষ্মী দত্তৰ আৰু এ টু জেড প্ৰতিটো তথ্য আপোনালোকক জনালোঁ আপোনালোকে নিজৰ মতামত আগবঢ়াব পাৰে এই ক্ষেত্ৰত নমস্কাৰ